ফ্ৰেণ্ডছ, আমাৰ অসমীয়া পিঠা বুলি ক'লে আমাকনো আৰু বেলেগ কি লাগে নহয় জানো? আমি প্ৰত্যেকটো উৎসৱতে পিঠা বনাওঁ আৰু আমি খায়ো খুব ভাল পাওঁ। আজি মই আপোনালোকক কেতেলী মুখত দিয়া পিঠা কেনেদৰে বনাব পাৰি তাকে দেখাবলৈ গৈ আছোঁ। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। কেতেলী মুখত দিয়া পিঠা বনাবৰ কাৰণে মই 3 কাপ চাউল লৈছিলোঁ, ভালদৰে ধুই লৈছোঁ। তাৰপিছত 1-2 ঘণ্টা সময় তিয়াই ৰাখিছিলোঁ আৰু তাৰপিছত গোটেই পানীখিনি একেবাৰে ভালদৰে নোহোৱা কৰি লৈ সেই চাউলখিনিৰ পৰা পিঠাগুড়ি বনাই লৈছোঁ, ভালদৰে খুন্দি লৈছোঁ। পিঠাগুড়ি কেনেকৈ বনাব পাৰি মোৰ চেনেলতে এটা ভিডিঅ' আছে, আপোনালোকে যদি বিচাৰে চাই ল'ব পাৰে। ইয়াৰে পিছত মই ৰুকা নাৰিকলটো লৈছোঁ 1 কাপ। নাৰিকল ইয়াতে আধা কাপমান ল'লেও হৈ যাব। গুড় লৈছোঁ 1 কাপ সৰু কাপেৰে, গুড়ৰ সলনি আপুনি চেনিও ল'ব পাৰে। 2 চামুচমান কিচমিচ লৈছোঁ আৰু টুটি ফ্ৰুটি 3-4 চামুচমান লৈছোঁ। আধা কাপ গাখীৰ লৈছোঁ 3 কাপ চাউলৰ পিঠাগুড়িৰ বাবে, আৰু আপুনি পানীও ল'ব পাৰে। নিমখ আপুনি ইয়াতে সৰু চামুচেৰে আধা চামুচ ল'ব। প্ৰথমতে মই চাউলৰ পিঠাগুড়িখিনিত নিমখখিনি দি দিছোঁ আৰু হাতেৰে ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ। এতিয়া অকণমান কৰি ইয়াতে গাখীৰ এড কৰি যাম আৰু মিক্স কৰি যাম। একেলগতে গোটেইখিনি গাখীৰ নিদিব আৰু আপুনি গাখীৰৰ সলনি ইয়াতে পানী ইউজ কৰিব পাৰে। এই মিশ্ৰণখিনি আমি এনেকুৱা ধৰণে বনাব লাগে যাতে পিঠাগুড়িখিনি সেমেকা এটা ভাৱ আহে, কিন্তু পনীয়াও নহয়। যাতে পিঠাগুড়িবিলাক যেনেকুৱাকৈ শুকান হৈ থাকে গোটেই পিঠাগুড়িবিলাক, সেই ভাৱটো যাতে নাথাকে, অকণমান যাতে সেমেকা ভাৱ এটা আহে, তেনেকুৱাকৈ এই মিশ্ৰণখিনি বনাই ল'ব লাগে। মই 3 কাপ চাউলৰ পিঠাগুড়িৰ কাৰণে আধা কাপ গাখীৰ ইউজ কৰিছোঁ। গাখীৰটো অকণমান কমকৈও লাগিব পাৰে বা কেতিয়াবা অকণমান 1 চামুচমান বেছিকৈও লাগিব পাৰে। এয়া চাওক, এনেকুৱা ধৰণে মিশ্ৰণটো বনাব লাগিব যাতে হাতেৰে লাডুটো বনোৱা যায় আৰু ভাঙি নিলে লগে লগে লাৰি দিলে ভাঙিও যায়। দেখিছে মই কেনেকুৱাকৈ বনালোঁ মিশ্ৰণখিনি। ইয়াৰ পিছত আপুনি যদি ডাঙৰ ফুটা থকা চালনী থাকে বা খৰাহী থাকে, তাত গোটেই মিশ্ৰণখিনি চালি ল'ব, কিন্তু ডাঙৰ ফুটা থকা হ'ব লাগিব। ঠিক এনেকুৱা ধৰণে চালি ল'ব। আৰু যদি আপুনি চালিব নিবিচাৰে কোনো কথা নাই, মই নাচালাকৈয়ে দেখুৱাই দিছোঁ। যিবিলাক ডাঙৰ এনেকুৱা ধৰণৰ গুটি হৈ আছে, এইবিলাক আপুনি হাতেৰে যদি মোহাৰি মিহি কৰি লয় তেতিয়াও হৈ যাব। মই এনেকুৱাকৈয়ে বনাম পিঠাখিনি। এয়া চাওক, ধুনীয়াকৈ গোটেইখিনি মই মিহি কৰি লৈছোঁ হাতেৰে। এইখিনি হৈ গ'ল। এতিয়া মই এটা কেটেলি লৈছোঁ আৰু কেটেলিটো যিমানখিনি ওখ তাৰে 3 ভাগ কৰি 2 ভাগ পানী লৈছোঁ। মানে কেটেলিটোৰ য'ৰ পৰা নলীডাল থাকে সেইখিনিলৈকে মই পানী লৈছোঁ। আৰু ইয়াৰ পিছত মই চাউলৰ যিখিনি মিশ্ৰণ বনালোঁ পিঠাগুড়িখিনিৰ, তাৰ পৰা এটা সৰু লাডু বনাই লৈছোঁ। আৰু এই লাডুটো মই যাতে কেটেলিটোৰ পৰা ভাৱ হৈ পানীখিনি ওলাই যাব নোৱাৰে, তাৰ বাবে এনেকুৱা ধৰণে বন্ধ কৰি দিছোঁ। আপুনি এনেকুৱাকৈ নিদি কাগজৰো ভালদৰে বনাই ইয়াতে মুখত বন্ধ কৰি দিব পাৰে। এতিয়া কেটেলিৰ পানীখিনি উতলিবলৈ ৰাখি দিম আৰু কেটেলিৰ যিখন ঢাকনি আছিলে তাত অকণমান তেল সানি লৈছোঁ যাতে পিঠাটো ওলোৱাতে সহজ হয়, বা আপুনি ঘি সানিও ল'ব পাৰে। অকণমান পিঠাগুড়ি দি দিছোঁ ইয়াতে পাতলকৈ। ইয়াৰে পিছত ওপৰত অকণমান গুড় দি দিব। গুড়টো বেছিকৈ নিদিব আৰু ছাইডৰ পিনে নিদিব, মাজত দিব। যদি আপুনি ছাইডৰ পিনে দিয়ে তেতিয়াহ'লে বিয়পি গৈ পিঠাটো ভালদৰে নুঠিব, ভাঙি যাব। যেতিয়া গুড়খিনি ভালদৰে গলি যাব তেতিয়া পিঠাটো উঠোতে অকণমান প্ৰব্লেম হয়। এতিয়া পুনৰ মই অকণমান পিঠাগুড়ি ইয়াতে পাতলকৈ দি দিছোঁ, এয়া দেখিছে, আৰু ওপৰত নাৰিকল ৰুকা অকণমান দি দিছোঁ। নাৰিকলখিনি দিয়াৰ পিছতে কিচমিচ আৰু টুটি ফ্ৰুটি অকণমান দি দিছোঁ। ইয়াৰ পিছত পুনৰ মই ইয়াৰে ওপৰত অকণমান পাতলকৈ পিঠাগুড়ি দি দিম। পিঠাগুড়ি দিয়াৰ পিছত আপুনি হাতেৰে জোৰকৈ প্ৰেছ কৰি নিদিব, ওপৰৰ পৰা ছটিয়াই দিব। আৰু তিতা ভাল চাফা কটন কাপোৰ এখনেৰে এনেকুৱাকৈ পিঠাটো ভালদৰে মেৰিয়াই ল'ব। আপোনাৰ যদি আঁঠুৱাৰ পুৰণা কাপোৰ থাকে তেতিয়াহ'লে সেই কাপোৰ ভালদৰে চাফা কৰি ধুই লৈ তেনেকুৱাকৈও এই পিঠাটো বনাব পাৰে। মাত্ৰ কাপোৰটো অকণমান পাতল হ'ব লাগে। এতিয়া আপুনি চাব চেক কৰি
যিখিনি আমি পানী উতলিবলৈ দি দিছিলোঁ হাই ফ্লেমত সেইখিনি ভালদৰে যদি উতলি আছে তেতিয়াহ'লে ইয়াতে পিঠাটো দি দিব। হাই ফ্লেমত 6 মিনিটমান সময়ৰ কাৰণে পিঠাটো হৈ উঠিবৰ কাৰণে ৰাখি দিব। যেতিয়ালৈকে পিঠাটো হৈ উঠে আমি পুনৰ এটা পিঠা বনাই লওঁ। পুনৰ ঢাকনি এখনত তেল অকণমান দি দিছোঁ আৰু ওপৰত অকণমান পাতলকৈ পিঠাগুড়ি দিছোঁ। তাৰপিছত মই ইয়াতে অকণমান গুড় দিছোঁ আৰু পুনৰ ইয়াতে পিঠাগুড়ি অকণমান ছটিয়াই দিছোঁ। এতিয়া ইয়াৰে ওপৰত অকণমান নাৰিকল ৰুকা দি দিম আৰু লগতে অকণমান কিচমিচ আৰু টুটি ফ্ৰুটি দি দিম। এইখিনি দিয়াৰ পিছত পুনৰ ইয়াৰে ওপৰত অকণমান পিঠাগুড়ি দি দিম পাতলকৈ আৰু তাৰপিছত পুনৰ এখন তিতা কাপোৰেৰে পিঠাটো ভালদৰে বান্ধি ল'ম। এই পিঠাটো এনেকুৱাকৈ নবনাই আপুনি টেকেলি পিঠা হিচাপতো বনাব পাৰে। সেম প্ৰচেছতে বনাব লাগিব, মাত্ৰ ইয়াতে আমি কেটেলি লৈছিলোঁ। কেটেলিৰ সলনি আপুনি যিকোনো এলুমিনিয়ামৰ ডাঙৰ এটা পাত্ৰ লৈ গেছৰ ওপৰত উঠাই দি তাত পানী দি ওপৰত ফইল পেপাৰ এখনেৰে বন্ধ কৰি ফুটা ফুটা কৰি দিব লাগিব আৰু ফুটা ফুটা কৰি দিয়াৰ ওপৰত ফইল পেপাৰৰ ওপৰত এনেকুৱাকৈয়ে পিঠা বনাই আপুনি 3-4টা পিঠা একেলগে দিব পাৰে। এতিয়া আমাৰ পুৰণি পিঠাটো হৈ উঠিছে। 6-7 মিনিট হৈ গ'ল। মই সাৱধানে গেছৰ ফ্লেমটো ল' কৰি উলিয়াই আনিছোঁ। ভালদৰে একেবাৰে সাৱধানে কৰিব এইখিনি প্ৰচেছ, বহুতে গৰম থাকিব। ভালদৰে সাৱধানে কাপোৰ এখনেৰে ধৰি পিঠাটো অকণমান থেকেচি দিব। ঠিক এনেকুৱা ধৰণে মই এতিয়া আধা কাপ নাৰিকলত 3-4 চামুচমান চেনি মিহলাই নাৰিকল চেনিৰে বনাম, গুড় নিদিয়াকৈয়ে। প্ৰথমতে অকণমান আগৰ নিচিনাকৈয়ে পিঠাগুড়ি লৈ লৈছোঁ। ইয়াৰে ওপৰত নাৰিকল আৰু চেনিৰ মিশ্ৰণখিনি মাজত দি দিছোঁ। বেছিকৈ দিব নালাগে, অলপমান দিলে হৈ যাব। ইয়াৰে পিছত কিচমিচ অকণমান দি দিছোঁ আৰু টুটি ফ্ৰুটি অকণমান দি দিছোঁ। পুনৰ সেই আগৰ নিচিনাকৈয়ে ইয়াৰে ওপৰত আকৌ পিঠাগুড়ি দি দিম। ঢাকনিখনৰ সমানকৈ পিঠাগুড়িখিনি দি ল'ব আৰু ইয়াৰে ওপৰত পুনৰ তিতা কাপোৰ এখনেৰে ভালদৰে পিঠাটো বান্ধি ল'ব আৰু পুনৰ সেই একেটা কেটেলিতে এই পিঠাটো 6 মিনিটমানৰ কাৰণে হাই ফ্লেমত সাৱধানে দি ৰাখি দিব। ঠিক এনেকুৱাকৈয়ে আপুনি টেকেলি পিঠা বা কেটেলি মুখত দিয়া পিঠা বনাব পাৰে। বহুতেই টেষ্টি হয় এই পিঠাটো। এবাৰ আপুনি ট্ৰাই কৰি চাবচোন, আৰু বহুতেই সহজো হয়। মোৰ এই পিঠা বনোৱা ভিডিঅ'টো কেনেকুৱা পালে মোক জনাব আৰু যদি ভাল পালে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। যদি পিঠাটো বনাওঁতে কিবা প্ৰব্লেম হয় বা যদি আপোনাৰ মনত কিবা কুৱেশ্যন থাকে তেতিয়াহ'লে মোক কমেণ্ট বক্সত আপোনালোকে সুধিব পাৰে। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।